গুড মৰ্ণিং চিলড্ৰেন ক্লাছ ফ'ৰ এ আৰু চি আজি তোমালোকৰ ৰিভিজন ৱৰ্কত দিয়া হৈছে চাৱা এক নম্বৰ সঁচা মিছা নিৰ্ণয় কৰা ক তমে জন দেউতাকক বাট দেখুৱাই আনিছিল সেইটো সঁচা নে মিছা ইয়াতে লিখিবা খনে কোৱাটো দেখা নাছিল সেইটো সঁচা নে মিছা গ কাদমহঁতৰ বাৰীত এজোপা লেচু আৰু এজোপা বগৰী গছ আছে এইটো সঁচা নে মিছা ইয়াত লিখিবা কাঁইটৰ জোপাৰ মাজত পিয়লাটোৰ সমান এটা সৰু চৰাই বাঁহ এইটো সঁচাকৈ আছিল নে নাছিল লিখিবা খৰিটোৱে কয় শুনা ঘূৰ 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 এইটো শুদ্ধ হৈছে নে ভুল হৈছে ইয়াতে সঁচা নে মিছা লিখিবা দুই নম্বৰ চাৱ আহা শিৱসাগৰত থকা কীৰ্তিচিহ্নসমূহৰ বিষয়ে চমুকৈ লিখা শিৱসাগৰ জিলাত থকা এখন ঐতিহাসিক ঠাই শিৱসাগৰ এই শিৱসাগৰত বহুতো কীৰ্তিচিহ্ন আহোমৰ দিনৰ আছে সেইখিনিৰ বিষয়ে তোমালোকে অলপ জনাতো অতিকৈ প্ৰয়োজন সেয়ে জানো আহা শিৱসাগৰত থকা কেইটামান কীৰ্তিচিহ্ন বিষয়ে তলত দিয়া হ'ল এক নম্বৰ হৈছে শিৱদৌল আহোম ৰজা শিৱসিংহৰ দিনত এই শিৱদ'ল নিৰ্মাণ কৰা হৈছিল দৌলৰ বেৰত বা দেৱালত দেৱ দেৱীৰ প্ৰতিমা খোদিত কৰা হৈছিল খোদিত মানে শিল কাটি কাটি যিটো নিৰ্মাণ কৰা হৈছিল সেইটো মই খোদিত জয়সাগৰ পুখুৰীত অসমৰ আটাইতকৈ মানুহে খন্দা পুখুৰী হৈছে জয়সাগৰ পুখুৰী আৰু এই জয়সাগৰ পুখুৰীটো ৰজা ৰুদ্ৰসিংহই মাক জয়মতীৰ স্মৃতিত খন্দাইছিল আৰু তাৰ পাৰতে আছিল জয়দৌল তিনি নম্বৰ চাহাৰ তিনি নম্বৰ হ'ল ৰংঘৰ শিৱসাগৰ জিলাৰ তিনি কিলোমিটাৰ আঁতৰত ৰংঘৰ অৱস্থিত আহোম স্বৰ্গদেউসকলে এই ঘৰতে বহি বিভিন্ন ৰং ধেমালি চাইছিল আৰু বাকৰিত হোৱা মহ যুঁজ কুকুৰা যুঁজ বা বিহু আদি উপভোগ কৰিছিল তাৰপিছতো চাহ উপভোগ কৰিছিল চাৰি নম্বৰ চাহ তলাতল ঘৰ শিৱসাগৰ চহৰৰ পৰা ছয় কিলোমিটাৰ দূৰত আহোমসকলৰ ৰাজকাৰী তলাতল ঘৰ আহোম স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দিনত তলাতল ঘৰ নিৰ্মাণ কৰাইছিল আৰু এই কাৰেংটো মাটিৰ ওপৰত চাৰি মহলা আৰু মাটিৰ তলত তিনি মহলা আছিল মাটিৰ তলত তিনি মহলা থকাৰ বাবেই ইয়াক তলাতল ঘৰ বুলি বুৰঞ্জীবিদসকলে কয় পাঁচ নম্বৰ হৈছে জেৰেঙা পথাৰ জেৰেঙা পথাৰত জয়মতী শাস্তি দিয়া হৈছিল এইখিনিয়ে আছিলে চমুকৈ শিৱসাগৰৰ বিষয়ে আলোচনাই কেইটামান আজিৰ ৰিভিজনত ইমানেই থেংক ইউ